ওয়েলকাম টু মেডিচিন এণ্ড এডভাইজৰী ইউটিউব চেনেল। মই লাষ্ট এক মাহৰ বেছি হৈ গ'ল ভিডিঅ' বনাব পৰা নাই। এতিয়াৰ পৰা কণ্টিনিউ ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম। আৰু চুলি সৰু সৰুকৈ কাটি দিলোঁ। মই নৰ্মেলি চুলি ইমান সৰু সৰুকৈ নাকাটো। মই লাষ্ট কিমান বছৰ আগতে চুলি সৰু সৰুকৈ কাটিছিলোঁ মোৰ মনতে নাই। খং উঠিলে কাটি দিলোঁ আৰু সৰু সৰুকৈ কাটিছিলোঁ। 10-12 দিন হৈ গ'ল, অলপ ডাঙৰ হ'ল। যিয়ে নহওক ডাঙৰ হৈ যাব। আজি মই আলোচনা কৰিম কাহৰ বিষয়ে। কাহ কেই প্ৰকাৰৰ হয়, কাহ হ'লে কি কি মেডিচিন খাব লাগে, কাহ হ'লে কি কি মেইনটেইন কৰি চলিব লাগে, মই সকলো কথা এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক। এট ফাৰ্ষ্ট এণ্ড মষ্ট ইম্পৰ্টেণ্ট, কাহ হোৱাটো আমাৰ কাৰণে ভাল নে বেয়া? কণ্ট্ৰলিং কাহ বা কণ্ট্ৰলিং মিউকাছ ছিক্ৰেশ্যনে আমাৰ বডিত প্ৰটেক্টিভ মেকানিজম হিচাপে কাম কৰে। যদি কণ্ট্ৰলত কাহ হৈ আছে, কণ্ট্ৰলত মিউকাছ ছিক্ৰেশ্যন হৈ আছে, তেতিয়াহ'লে একো প্ৰব্লেম নাই। কিন্তু ডিউ টু নন বা আননোন ৰিজনতে হওক, ৰেছপিৰেটৰী ট্ৰেক্ট বা লাংছৰ পৰা যদি এক্সেছিভ মিউকাছ ছিক্ৰেশ্যন হৈ থাকে বা ফৰেইন পাৰ্টিকুল যদি থ্ৰ'টত ইৰিটেট কৰি থাকে, ইয়াৰ কাৰণে যদি আনকণ্ট্ৰলিং কাহ হৈ থাকে বা চেষ্টত পেইন হৈ থাকে, তেতিয়াহ'লে আমাৰ কাৰণে ভাল নহয়। কফ দুই প্ৰকাৰৰ হয়। এটা হৈছে ড্ৰাই কফ, যিটোক নন প্ৰডাক্টিভ কফ বুলি কয়, আৰু এটা হৈছে ৱেট কফ, যিটোক প্ৰডাক্টিভ কফ বুলি কয়। ড্ৰাই কফ যিটো শুকান কাহ, কাহিলে একো নোলায়, আৰু ৱেট কফ যিটো কাহিলে স্পুটাম ওলায়, সেইটো হৈছে ৱেট কফ। কফ চিৰাপ এটা খোৱাৰ আগতে কাহটো কেনেকুৱা ধৰণৰ হয় এইখিনি জানি ল'ব লাগে। এতিয়া বহুতে ভাবি আছে কাহটো কেনেকুৱা ধৰণৰ হয় মই কেনেকৈ জানিম? মেডিচিন ডক্টৰে দিব বা ফাৰ্মাচিষ্টে দিব, সিহঁতে জানিব। মই ভাবোঁ সকলোৱে জানিব লাগে। আৰু মোৰ ভিডিঅ' বনোৱাৰ কেইবাটাও ৰিজন আছে। তাৰ এটা ৰিজন মই এইটোও জানো, এট ফাৰ্ষ্ট বেমাৰ হ'লে সি ইজিলি ডক্টৰৰ ওচৰলৈ বা হস্পিটেললৈ নাযায়, ফাৰ্মাচীৰ পৰা মেডিচিন আনি খাই দিয়ে। আৰু বেছিভাগ ফাৰ্মাচিষ্ট বহুত কম থাকে। সেইটো কাৰণে মই ভাবোঁ মোৰ ভিডিঅ'বিলাক চাই বেমাৰৰ বিষয়ে বা মেডিচিনৰ বিষয়ে অলপ চলপ জানিব পাৰিব বা কেয়াৰফুলি মেডিচিনবিলাক খাব পাৰিব। এতিয়া মই আলোচনা কৰিম ড্ৰাই কফৰ মেডিচিনৰ বিষয়ে। ধৰক অনলি ড্ৰাই কফ হৈ থাকে, নাকেদিও পানী নোলায়, চকুৱেদিও পানী নোলায়, হাঁচিও মাৰি নাথাকে, একো নহয়, অনলি ড্ৰাই কফ হৈ থাকে, মানে শুকান কাহ হৈ থাকে, তেতিয়াহ'লে ডেক্সট্ৰ'মিথৰ্পেন কম্প'জিশ্যনত এইটো নাম থকা কফ চিৰাপটো খাই দিব। মই এক্সাম্পল দিয়াৰ কাৰণে কৈছোঁ, বেনেড্ৰেল DR কম্প'জিশ্যনত ডেক্সট্ৰ'মিথৰ্পেন আছে। ব্ৰেণ্ড নেম বেলেগ বেলেগ থাকিব পাৰে, কিন্তু কম্প'জিশ্যনটোত ডেক্সট্ৰ'মিথৰ্পেন থাকিবই। এইটো নাম থকা কফ চিৰাপটো খাই দিব। আৰু ধৰক ড্ৰাই কফ হৈ আছে, প্লাছ নাকেদি পানী ওলায়, চকুৱেদিও পানী ওলায়, স্নেজিং হাঁচিও মাৰি থাকে, ডিঙিও বিষ হৈ থাকে, তেতিয়াহ'লে ডেক্সট্ৰ'মিথৰ্পেন প্লাছ ক্ল'ৰফেনিৰামাইন কম্প'জিশ্যনত এইকেইটা নাম থকা কফ চিৰাপটো খাই দিব। মই এক্সাম্পল দিয়াৰ কাৰণে কৈছোঁ, জেডেক্স কফ চিৰাপটোত ডেক্সট্ৰ'মিথৰ্পেন প্লাছ ক্ল'ৰফেনিৰামাইন এইকেইটা কম্প'জিশ্যনত আছে। ব্ৰেণ্ড নেম বেলেগ বেলেগো থাকিব পাৰে, কম্প'জিশ্যনত এইকেইটা থাকিবই। আৰু ধৰক ড্ৰাই কফ হৈ আছে, প্লাছ নাকেদি পানী ওলায়, চকুৱেদি পানী ওলায়, হাঁচি মাৰি থাকে, নাক ব্লক হৈ থাকে, তেতিয়াহ'লে ডেক্সট্ৰ'মিথৰ্পেন প্লাছ ক্ল'ৰফেনিৰামাইন প্লাছ ফিনাইলফিৰিন এইকেইটা নাম থকা কফ চিৰাপটো খাই দিব। মই এক্সাম্পল দিয়াৰ কাৰণে কৈছোঁ, এছকুৰিল D+ কফ চিৰাপটোত ডেক্সট্ৰ'মিথৰ্পেন প্লাছ ক্ল'ৰফেনিৰামাইন প্লাছ ফিনাইলফিৰিন কম্প'জিশ্যনত এইকেইটা নাম আছে। ব্ৰেণ্ড নেম বেলেগ বেলেগো হ'ব পাৰে, কিন্তু কম্প'জিশ্যনত এইকেইটা থাকিবই। ড'জটো 12 ইয়াৰ্ছৰ ওপৰত হ'লে 10 ml কে 3 টাইম খাব, আৰু 6 to 12 ইয়াৰ্ছ হ'লে 5 ml কে 3 টাইম খাব, আৰু 4 to 6 ইয়াৰ্ছ হ'লে 2.5 ml কে 3 টাইম খাব। যদি কফ বেছি হৈ থাকে তেতিয়াহ'লে 4 টাইমছো খাব পাৰিব। ড্ৰাই কফৰ কফ চিৰাপ খালে ছাইড ইফেক্টত টোপনি লাগিব পাৰে। যদি টোপনি বেছি লাগি যায় তেতিয়াহ'লে ড'জটো আধা কৰি দিব। 2-1 দিনমান খোৱাৰ পিছত যেতিয়া হেবিট হৈ যাব তেতিয়াহ'লে ড'জটো ডাবল কৰি দিব। ডাবল মানে আগৰ নিচিনাকৈ এজ হিচাপত তেনেকৈ খাই দিব। এতিয়া মই আলোচনা কৰিম ৱেট কফৰ মেডিচিনৰ বিষয়ে। ৱেট কফ যিটোত কাহিলে স্পুটাম ওলায়, ৱেট কফ হ'লে উশাহ নিশাহ লোৱাত প্ৰব্লেম পাব পাৰে, চেষ্টৰ এইখিনিত শব্দ হৈ থাকিব পাৰে, উশাহ নিশাহ লোৱাৰ সময়তো চেষ্টৰ এইখিনিত শব্দ হৈ থাকিব পাৰে। ৱেট কফ হ'লে
এক্সপেক্টৰেণ্ট প্লাছ ব্ৰংকোডাইলেটৰ্ছ প্লাছ মিকোলাইটিক এই তিনিটা কেটেগৰীৰ মেডিচিন খাব লাগে। এমনিয়াম ক্লৰাইড, গুৱেফেনেচিন এইকেইটা এক্সপেক্টৰেণ্ট হিচাপে কাম কৰে। এক্সপেক্টৰেণ্ট মানে শ্বাসনলীৰ পৰা মিউকাছ উলিয়াই দিয়ে। লেভ'চালবিটামল, চালবিটামল, টাৰ্বিউটালিন এইকেইটা ব্ৰংকোডাইলেটৰ্ছ হিচাপে কাম কৰে। ব্ৰংকোডাইলেটৰ্ছে কি কৰে, আমাৰ লাংছত থকা ব্ৰংকাইবোৰ বহল কৰি দিয়ে, যাৰ ফলত উশাহ নিশাহ আমি ভালকৈ ল'ব পাৰি বা উশাহ নিশাহ লোৱাত সুবিধা কৰি দিয়ে। এমব্ৰক্সেল, ব্ৰমহেক্সিন, ছ'ডিয়াম চাইট্ৰেট এইকেইটা মিউকোলাইটিক হিচাপে কাম কৰে। মিউকোলাইটিকে কি কৰে, মিউকাছ ডাইলুট কৰি দিয়ে। মই কেইটামান ৱেট কফ চিৰাপৰ নাম কৈ দিওঁ। এষ্টাকাইণ্ড LS কম্প'জিশ্যনটোত চাব, লেভ'চালবিটামল আছে, এমব্ৰক্সেল আছে, গুৱেফেনেচিন আছে। ইয়াৰ লেভ'চালবিটামল ব্ৰংকোডাইলেটৰ্ছ হিচাপে কাম কৰে, এমব্ৰক্সেল মিউকোলাইটিক হিচাপে কাম কৰে, গুৱেফেনেচিন এক্সপেক্টৰেণ্ট হিচাপে কাম কৰে। তাৰপিছত এছকুৰিল LS আছে কফ চিৰাপৰ নাম। এমব্ৰলাইটাছৰ কম্প'জিশ্যনটো চাব, এমব্ৰক্সেল আছে, টাৰ্বিউটালিন আছে, গুৱেফেনেচিন আছে। টাৰ্বিউটালিন ব্ৰংকোডাইলেটৰ্ছ হিচাপে কাম কৰে, এমব্ৰক্সেল মিউকোলাইটিক হিচাপে কাম কৰে, গুৱেফেনেচিন এক্সপেক্টৰেণ্ট হিচাপে কাম কৰে। আপুনি ৱেট কফৰ যিকেইটা কফ চিৰাপ মানে চাব, যিকেইটা কফ চিৰাপ আছে সেইকেইটাত আপুনি চাব কম্প'জিশ্যনত এক্সপেক্টৰেণ্টৰ যিবিলাক মেডিচিন আছে সেইবিলাক থাকিব, ব্ৰংকোডাইলেটৰ্ছৰ যিবিলাক মেডিচিন আছে সেইবিলাক থাকিব, মিউকোলাইটিকৰ যিবিলাক মেডিচিন আছে সেইবিলাক মেডিচিন থাকিব। ড'জটো 12 ইয়াৰ্ছৰ ওপৰত হ'লে 10 ml কে 3 টাইম খাব, আৰু 6 to 12 ইয়াৰ্ছ হ'লে 5 ml কে 3 টাইম খাব, আৰু যদি 4 to 6 ইয়াৰ্ছ হয় 2.5 ml কে 3 টাইম খাব। যদি কাহ বেছিকৈ হৈ আছে তেতিয়াহ'লে 4 টাইমকৈও খাব পাৰিব। ৱেট কফ চিৰাপ খালেও ছাইড ইফেক্ট হ'ব পাৰে। ছাইড ইফেক্টত ট্ৰেমৰ্ছ, হাত কঁপিব পাৰে, পালপিটেশ্যন বাঢ়িব পাৰে, চুৱেটিং হ'ব পাৰে। যদি কিবা এটা ছাইড ইফেক্ট দেখা দিয়ে তেতিয়াহ'লে ড'জটো কমাই দিব। 2-3 দিনমান খোৱাৰ পিছত হেবিট হৈ গ'লে একো প্ৰব্লেম নহ'ব। আৰু ধৰক কেতিয়াবা কিছুমানৰ ড্ৰাই কফো হয় আৰু লগতে ৱেট কফো হয়, মানে শুকান কাহ হৈ থাকে আৰু লগতে কেতিয়াবা কাহৰ লগত স্পটাম ওলায়। এনেকুৱা কণ্ডিশ্যনত যিটো কফ চিৰাপ খাব সেইটো হৈছে গ্ৰিলিং টাছ। গ্ৰিলিং টাছ কফ চিৰাপটোৰ কম্প'জিশ্যনটো চাব, ইয়াত গুৱেফেনেচিন আছে, এমনিয়াম ক্লৰাইড আছে, ডেক্সট্ৰ'মিথৰ্বিন আছে, ক্লৰ'ফেনিৰামাইন আছে। ড্ৰাই কফত ইউজ হোৱা মেডিচিনো ইয়াত আছে, ৱেট কফত ইউজ হোৱা মেডিচিনটো ইয়াত আছে। ব্ৰেণ্ড নেম বেলেগ বেলেগ থাকিব পাৰে। এতিয়া মই ডিটেইলছত আলোচনা কৰিলোৱেই, তে কফ চিৰাপটো চালে আপোনালোকে গম পাবই এইটো কেনেকুৱা ধৰণৰ কাহ হ'লে এইটো কফ চিৰাপ খাব লাগে। মই ডিটেইলছত আলোচনা কৰিলোৱেই। কিবা জানিব লগা থাকিলে মোক কমেণ্ট কৰিব। আৰু মেডিচিন এটা খোৱাৰ আগতে ডক্টৰ বা ফাৰ্মাচিষ্টৰ লগত কনচাল্ট কৰি ল'ব। এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব। বহুত দিন পিছত মই ভিডিঅ'টো বনালোঁ, চ' অলপ মটিভেট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি। Stay in touch with us, stay healthy. Thanks for the watching video.